আমি আৰু আমাৰ পৰিবেশ প্ৰথম ভাগ তৃতীয় শ্ৰেণীৰ বাবে পাঠ নম্বৰ 5 বিষয় পানী পানী নহলে জীৱজগত জীয়াই থাকিব নোৱাৰে সকলো পানীকে জীয়াই থাকিবৰ বাবে পানীৰ প্ৰয়োজন আমি পানী বিভিন্ন উৎস যেনে বৰকুণ খাল বিল পুখুৰী নৈ নিজৰা সাগৰ মহাসাগৰৰ পৰা পাওঁ পানী মানুহে ৰন্ধা বঢ়া কাপোৰ ধোৱা বাচন বৰ্তন ধোৱা ফুলনি শাক পাচলি আৰু খেতিপথাৰ আদিত দিবলৈ ব্যৱহাৰ কৰে সকলো ঠাইৰে পানী মানুহৰ খোৱাৰ বাবে উপযোগী নহয় দূষিত পানী সেৱন কৰিলে মানুহৰ বেমাৰ আজাৰ হয় আনকি মৃত্যু পৰ্যন্তও হ'ব পাৰে মইনাহত এদিন এগৰাকী বাটৰুৱা বহু দূৰ বাট খোজকাঢ়ি অহাত ভাগৰ লাগিল পিয়াহত তেখেতৰ অন্তকণ্ঠ শুকাই গ'ল তেওঁ ইফালে সিফালে ক'ৰবাত খোৱা পানী পায় নেকি বিচাৰিব ধৰিলে উহ আজি বৰ গৰম ইমান দূৰ বাট খোজকাঢ়ি আহিলোঁ ভাগৰেই লাগিছে ওচৰত মানুহৰ ঘৰ দুৱাৰ একোৱেই নাই পানী অলপ খাব পোৱা হ'লে সৌ দূৰত খাল বিল নে পুখুৰী কিবা এটা থকা যেন লাগিছে যাওঁচোন বাৰু ওচৰ চাপি লা বাটৰুৱা মোৰ পানী নুচুবাও নাখাবাও মই বৰ লেতেৰা মোৰ পানী খালে তোমাৰ বেমাৰ হ'ব আৰু যদিহে গাত লাগে গাটো সুজুৱাব মই বন্ধ ঠাইত থকাৰ বাবে মোৰ পানী আৱৰ্জনাৰে ভৰা আৰু জীৱ জন্তুৱে ইয়াত মল মূত্ৰ ত্যাগ কৰে আৰু মানুহে লেতেৰা বস্তুবোৰ মোৰ গালৈ দলিয়াই দিয়ে তুমি মোৰ পানী নাখাবা দেই পিয়াহত মোৰ অন্ধকণ্ঠ শুকাই গৈছে মোক হেঁপাহ পলুৱাই খাবৰ বাবে কেৱল পানী লাগে অলপ আগুৱাই যাওঁচোন কিজানিবা অলপ নিৰ্মল পানী পাৱে অ' সৌটো নিজৰা দেখোন কুলু কুলু সোঁতেৰেই বৈ আছে নিশ্চয় খুব ঠাণ্ডা পানী হ'ব মই কুলু কুলু সুৰেৰে বৈ যাওঁ মোৰ পানীত মানুহে আৱৰ্জনা পেলায় সেইটো কাৰণে মই লেতেৰা মোৰ পানী মানুহৰ বাবে খোৱাৰ বাবে উপযোগী নহয় তুমি মোৰ পানী নাখাবা নিজৰো পানী খোৱা নহ'ল কি কৰোঁ এতিয়া সৌ দূৰত মানুহৰ গাঁও এখন দেখা যেন লাগিছে নিশ্চয় তাতেই খোৱা পানী পোৱা যাব মোৰ নাম দংকল মই সকলোকে পানী যোগান ধৰোঁ মোৰ পানী মানুহে খাবলৈ নিব আহে মোৰ পানী মানুহে কাপোৰো ধুই কিন্তু মই আজিকালি বেয়া হ'ল মোৰ পানীত আৰ্চেনিক ফ্লৰাইড আইৰণ থকাৰ বাবে মানুহে মোৰ পানী ব্যৱহাৰ নকৰে অ' এইটোচোন দমকল ভালেই হ'ল দিয়া এতিয়া পিয়াহ পলাই পানী খাব পাৰিম ৰবা ৰবা বাটৰুৱা তুমি মোৰ পানী নাখাবা মোৰ পানীত
ফ্লোরাইড আইরন থকার বাবে মোর পানি লেতেরা মোর পানি যদি তুমি খোৱা তোমার দাঁত আর হাড়ত ক্ষয় হব আর মোর পানি দি যদি তুমি কাপড় ধোয়া তোমার কাপড়ত রং আর দাগ লাগিব। দমকলৰ পানী খোৱা নহল। ওহ ভগবান, কি কৰোঁ এতিয়া? মই আৰু অলপ পানী খাব নোৱাৰিলে আৰু আগলৈ খোজ কাঢ়িবই নোৱাৰিম। অ' সৌখন দেখোন মানুহৰ ঘৰ, তাতে নিশ্চয় বিশুদ্ধ খোৱা পানী পাম। আহা আহা বাটৰুৱা, মই তোমাক দেখিয়ে জানিব পাৰিছোঁ যে তুমি পিয়াৰ বৰ আতৰ। মোৰ নাম হ'ল ফিল্টাৰ, মই বিশুদ্ধ পানীৰ ভাণ্ডাৰ। মই খোৱা পানী পৰিষ্কাৰ উপযোগী কৰি যোগান ধৰোঁ। এয়া লোৱা, তুমি মোৰ পানী হেঁপা পলুৱাই খোৱা। আৰু এটা কথা, পানী সদায় উতলাই ঠাণ্ডা কৰিহে খাব লাগে। দেখাত আমাৰ পানী পৰিষ্কাৰ হ'লেও তাত বীজাণু থাকিব পাৰে। দূষিত পানী খালে মানুহৰ নানা ধৰণৰ বেমাৰ হ'ব পাৰে, যেনে কলেৰা, টাইফয়ড, জণ্ডিচ, গ্ৰহণী আদিবোৰ হ'ব পাৰে। আজি মোৰ ভাল জ্ঞান হ'ল দেই, মই নিজেতো দূষিত পানী নাখায় আৰু আনকো খাবলৈ মানা কৰিম।